তুমি কি কৰা নাজানো, কিন্তু এইটো ভিডিঅ' চোৱাৰ পিছত মই জীয়াই থাকিব নোৱাৰো। মানে একচুৱেলি মানে কি আছিলে, মই অলপ কথা ক'ব আছিলে মানে, তো অলপ দিওঁ নেকি বে, মই অলপ অ'কে দেন। হেল্ল' গাইজ, দ্য ষ্টাৰ বয় অফ এছাম হিয়াৰ। তো আজি মই তোমালোকৰ আগত ক'বলৈ গৈ আছোঁ মিষ্টাৰ ৰাজকুমাৰৰ পাছত এইবাৰ টিকটকত অসমখনত উল্টাই পাল্টাই খুলি খুলি খোৱা এজন ককাৰ বিষয়ে। অহ চৰি চৰি, আই মিন টু চে এজন ফুলকুমলীয়া পাহুৱাল ডেকা ল'ৰাৰ বিষয়ে। দেখাত একেবাৰে গণ্যমান্য ধন্য ব্যক্তি যেন লাগিলেও আচলতে টিকটকত কিছুমান এও জঘন্য ভিডিঅ' বনায়। তো বয়স বুঢ়া হলেও মন বুঢ়া নোহোৱা এইজন বাচ্চা ল'ৰাক উল্টাই পাল্টাই আছাত দিবৰ কাৰণে মুকেশ, আৰম্ভ কৰি দি কেলা আজিৰ এই ভিডিঅ'টো। টাইগাৰ তুম হে তো ৰোকলে। নহয় নহয় ৰে, এইজন বোলে কোন হয়? আৰে মুকেশ, কোনটো এংগুলৰ পৰা, নহয় মানে কোনটো এংগুলৰ পৰা বাৰু এইজনক টাইগাৰ যেন লাগিছে? ভাল নেকি কেলা? আৰে এইটো যদি টাইগাৰ হয় তেনেহলে পিছে এইটো কি, মেকুৰী নেকি কেলা? আরে যিটো বয়সত নেকি ই বুড়াই নাম ঘৰলৈ যাই পুথি শুনিব লাগিছিলে, সেইটো বয়সত আকৌ ইয়াৰ ৰাইজৰ আগত কি বুলি চিনাকি কৰাই দিবলৈ মন যায় বাৰু, দেখিছা নে নাই? তোমালোকে মোৰ কথা মানাবা নামানা সেইটো কথা মই নাজানো। তোমালোকে দেখি থকা এই প্ৰাণীটো মানে এই অবাইশ নমুনাটো আচলতে এটা ছোৱালী পাগল হয়। দেখিলা নাই বাৰু তোমালোকে এই ভিডিঅ'টোত কেনেদৰে কামৰূপীয়া ছোৱালীবিলাকক লাইন দিছে? আচলতে ককাৰ কামৰূপীয়া ছোৱালী বুলিয়েই নহয়, বগী বগী ছোৱালীৰ প্ৰতিও বহুত মন। বগী বগী ছোৱালীৰ পাবলৈ মহিমা, যাবলৈ মন যায় বান্ধৈ নাগালেন কহিমা, ঘামত তিতা ককাল পিয়ে কৰে আমনি, চকুত চকু পৰিলে হয় মন খেলি মেলি। পাখৰি, সেই দেখোন আৰু তোৰ ইমান দেৰি লাগেনে, ল'ৰাটোলে আহি টেষ্টোপা খালি পাখৰি বুলি কৈছ? চা শাহুমা চাহুমা নামানিম, এইডালে খৰাপ খৰাপ কোবাই দিম হাৰাম জাতি। আরে মুকেশ, এইজন এইজন ইহতর বাৰু ঠিকেই আছিলে, কিন্তু এই বুড়াটোই বাৰু কিয় এইটো বয়সত নিজৰে নুনু নথকাৰ দৰে এইবিলাক ভিডিঅ' বনাবলৈ লৈছে? আরে মুকেশ, মই সঁচাকে কৈছো, ইয়াক যদি আন্ধাৰে মুন্ধাৰে মই অকলে পাওঁ তাৰ পিছৰখিনি ইতিহাস। গাইজ, মই তোমালোকক হাতযোৰ কৰি কৈছো, তোমালোকে এওঁৰ ভিডিঅ' টিকটকত দেখা পালেই প্লিজ এটা এটা লাইক কৰি দিবা, কাৰণ যেতিয়াই নেকি তোমালোকে টিকটকত এওঁৰ ভিডিঅ' চাই উঠিও লাইক নকৰা, তেতিয়া বাৰু এওঁৰ অৱস্থাটো কি হয় তোমালোকে জানানে? লাগতা ইয়ে পাগল হো গিয়া।
খুড়া, আপনি তো টিকটক ভিডিও বনায়, আপনার ইমান বেয়া বেয়াকে কমেন্ট করে আপনি লাজ নেপায় নাকি? হে বাদ দিয়া হে, আরে মুকেশ, ইয়াত মানে যান বেয়াকে কই যান গালি পারিলেও লাভ নাই, ঘেন্টা এইসব মানে ফকটিয়া চালা কাম নাই কি এখন করবার। ফ্রেন্ডস, আজিলৈ ভিডিওটো ইমানেই। তো এই ভিডিওটো যদি চাই তোমালোকে ভাল পালা তেনেহলে লাইক করা আর এই ভিডিওটো তোমালোকৰ ফ্রেন্ডজৰ মাজলৈ অলপমান শেয়ার কৰি দিয়া। এই ঢুলৰ কুবত কঁকাল ভাঙে মুগা আৰু গামোচাৰে, চকুত নামে প্ৰেমৰ নিচা দুখন হিয়া।